মাৰ্বল হেলোৱা লাল ঐ গেছো ৰ দে হেলোৱা ঐ মোক দুটা মাৰ্বল ধাৰে দিছোন এইটো সদায় মাৰ্বল হেলা লাগে মই আজি নেদো একো নহবে দিয়া দুটা দিবিচোন তই যে মোটৰ ভাষা মাৰ্বল হেলা লগা তই কিনি ল'ব নোৱাৰা নেকি আগে নিয়াগি তই দিয়া পাৰা নাই তই এইবাৰ কিনলি দিম নহয় হচি যা আজি দিবা নোৱাৰো মই সদায় যাও পইচা নাই কাৰণে এই কিবা পইচা পালে দিম নহয় তই সদায় আনকাই নিকিনাই তই একদিনো ঐ ঘটিয়াকে আহাই না আমি দুটাই খালো দি এই সিটো গতি আহ তই ইমান দেৰি কৰিলি গেছো ৰ ঘটি মোৰ আজি মাৰ্বল নাই তই দুটা ধাৰে দিবিচোন কালিও নিছা মোৰ পে মাৰ্বল আজিও লাগে একো নহবে দি আজি দি এ ললো আৰু নুধবি মোক হ'ব দি নুসুধো ই সদায় এনকে কৱে দে খালো দি চলিয়াত কালি একে পেটলি তোৰ ভোজে মাংস দিব বোলে যাবি নাই কালি একে আমাৰ স্কুলো আছে স্কুলত নেগেলেও আমাৰ মাষ্টৰডাল যেনে কিবা এটা কৰবা লাগব এতিয়া গধূলি হ'ব ঘৰত যাওঁ যো ঘটি ল তোৰ মাৰ্বল কেইটা তহঁতক যি কবিতা মুখস্থ কৰি আনিব দিছিলোঁ মুখস্থ হৈছিনে নাই তোৰ হৈছি দে মাতচোন জনমভূমি মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ কন্যাত মাৰাৰ পিছতো যেন পাহুই আকৌ ঠাই চেনেহৰ শীতলি কোলাত ভাগৰুৱা আত্মা শেষ জিৰণি লৈ জিৰবৈ হৈ তোমাৰ ছায়াত দে হ'ব দি পাছে ছাৰ মোৰ পেটটো কামুৰছি যা নহ'লে ইয়াতে কিবা কাম কৰি দিলে দিগদাৰ হৈ যাব ছাৰ মোৰো পেটটো কেম্বা লাগছি ছাৰ মোৰো তহঁতৰ গোটেই সোপাৰে একেলগে পেট কামুৰছি নেকি বহি থাক কোনো যাব নোৱাৰা ছাৰ মোৰ পেটটো কামুৰছি নহ'লে ওলাবয়ে নলৈ দি বহি থাক ছাৰ একে কেনে কৰে তহঁতৰ বাহানা মই নাজানো বহি থাক চব মহা কি হৈছি তহঁতৰ ছাৰ গুটিৰ কলমটো হৰাইছি হয় গুটি কোনে নিছে আমি নিয়া নাই ছাৰ তহঁতে নিয়া নাই যদি কোনে নিছি ছাৰ এটা কাম কৰিলি উলিব কি আমাৰ ঘৰত বস্তু হৰালি মায়ে সেনকে ওলাৱে পটকৈ বস্তু উলিয়াই কি আমাৰ ঘৰত বস্তু হৰালি চবকে চকু মুজি থাকিব দে 5 মিনিটৰ পিছত চব উলি যায় হয় নেকি গুটি তহঁতৰ মায়েৰে কিবা বিৰে চিৰে পুহিছি নেকি নহয় ছাৰ চুৰ কৰা বস্তুগিলাক মানুহৰ আগত উলাই দিলি লাজ নালাগিব যদি চকু মুজি থাকে কোনে চুৰ কৰিছি গমেই নাপায় চুৰ কৰা বস্তুগিলাক মনে মনে দি থৈ যায় গুটি তহঁতৰ মায়েৰ মাথা আছে কিন্তু ছাৰ আমাৰ মাৰ মাথা বেলেগ দে এতিয়া চবে 5 মিনিটৰ কাৰণে চকু মুজ
আৰু যোনে বস্তুটো নিছে মোৰ হাতত দি থৈ যাবি হ'ব ছাৰ হ'ব ছাৰ চকু মুজ এতিয়া হা এন্তে এটাও নাই বেটাহাতে চকু মুজ পাই দি চব পলিচি কালি স্কুলত আহক এটাকে তাপলে ৰঙা কৰিম গোটেইকেইটাকে